পাই ফেন্সি বজাৰৰ মেইন মার্কেটখন তাতে আছে মই খবৰ পাৰি গৈছিলো মেডিসিন লৈ থকা সময় ইয়াৰ ষ্টোৰত মই নম্বৰটো দি তাৰ পিছত আপোনালোকক দেখাই আছো কি লৈছো বেছি এনেকৈ ব্লগ কৰা নাই আৰু য'ত ত'ত ৰখাও নাই বহুত ট্ৰেফিক আছিলে ট্ৰেফিকৰ মাজত চলাব লগা হৈছে বেছি দেৰি নকৰোঁ যাই থাকোঁ আন্ধাৰ হোৱাৰ আগতে আহি পাব লাগিব আকৌ নতুন এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনালোঁ আজি এতিয়া মই যাব ওলাইছোঁ মোৰ মনিটৰ এটা লাগে মোক সেই মনিটৰটো এতিয়া আনিব যাব ওলাইছোঁ ৱেডাৰ দেখিব পাৰিছে বৰষুণ টাইপ অলপ হৈছিলে তাৰপিছত মই ভাবিলোঁ গুৱাহাটী পানীয়ে হৈ যাব নেকি আজি কমিলে এতিয়া স্কুটি লৈ গ'লে আকৌ পিছত ভিজি যাব পাৰে ভিজি গ'লে প্ৰব্লেম হ'ব চ' সেইটো কাৰণে গাড়ী লৈ ওলাইছোঁ এতিয়া মই নৰ্থগুৱাহাটীতে আছোঁ বৰ্তমান ইয়াৰ পৰা যাম মই লাখটকীয়ালৈকে যাম এটা ভিডিঅ' কালি অলৰেডি মই আপলোড কৰিছোঁ যদি আপোনালোকে চোৱা নাই তেতিয়া আই বাটনত আহি আছে এইটো চাব পাৰে আৰু নহ'লে বা মোৰ চেনেলটোত গৈ ডাইৰেক্ট আপোনালোকে পাই যাব বেছি দেৰি নকৰোঁ যাই থাকোঁ আন্ধাৰ হোৱাৰ আগতে আহি পাব লাগিব লাখটকীয়া বুলি কয় বহুতে জানি যোনে যোনে ফেঞ্চি বজাৰ আহিছে আৰু যোনে যোনে গুৱাহাটীতে থাকে ত' আপোনালোকক মই অলৰেডি কৈছোঁৱেই যে মই লাখটকীয়া আহিছিলোঁ মোৰ পি চিটোৰ কাৰণে মনিটাৰ এটা ল'বৰ কাৰণে যোনখন ষ্ট'ৰত মই গৈছিলোঁ সিহঁতৰ তাতে এভেইলেবল নাছিলে সেইটোৰ কাৰণে সিহঁতে বেলেগৰ পৰা মানে মেনেজ কৰি আনি দিম বুলি কোৱাৰ কাৰণে মই তাতে ৰখি আছিলোঁ বহুতে তাৰপিছত মোক ঘৰৰ পৰা ফোন কৰি ক'লে যে এনেকুৱা মেডিচিন কিবাকিবি আনিব আছে ত' যেতিয়া গৈছোঁ ত' মেডিচিন এইকেইটা লৈ চ' তাতে ফোন কৰি অলৰেডি কৈ দিছে কি কি লাগে ত' মই আনিবৰ কাৰণে গৈ আছিলোঁ তেনেকৈ মই ফেঞ্চিৰ মাজে মাজে খোজকাঢ়ি এতিয়া গৈ আছোঁ এতিয়া দেখিছে আৰু মেডিকেল ষ্ট'ৰখনৰ নাম হ'ল জনতা মেডিকেল ষ্ট'ৰ ফল মূলৰ মাৰ্কেট আছে মানে ফ্ৰুটছ এইবিলাক য'ত পায় ফেঞ্চি বজাৰৰ মেইন মাৰ্কেটখন তাতে আছে সেই মেডিকেল ষ্ট'ৰখন তাৰলৈকে মই এতিয়া গৈ আছোঁ এনেকৈ ফেঞ্চিৰ মাজে মাজে সেয়া দেখিব পাৰিছে ফল মূলৰ মাৰ্কেট সেইখন মেডিকেল ষ্ট'ৰ সন্মুখত মই ভিতৰত গৈ মই ভিডিঅ' বনোৱা নাই কাৰণ তাতে বহুত ভিৰ থাকে মই জানো আগে পিছে মই লৈ পাইছোঁ ফাইনেলি মোৰ মেডিচিন লোৱা হৈ গ'ল এয়া মই মেডিচিন লৈ ল'লোঁ এইবিলাক দেখিব পাৰিছে পে'মেণ্ট এইবিলাক চব মই কৰি মেলি মেডিচিনখিনি লৈ এতিয়া মই আকৌ ৰিটাৰ্ণ যাই আছোঁ মই যোনখন ষ্ট'ৰত আহিছিলোঁ মনিটৰটো ল'ব তাৰ লগে এতিয়া মই আকৌ আহা বাটে দিয়ে আকৌ ৰিটাৰ্ণ যাই আছোঁ এতিয়া লাহে লাহে আৰু মই ক'ব পাহৰি গৈছিলোঁ মেডিচিন লৈ থকা সময়ত ইয়াৰ ষ্ট'ৰত মই নাম্বাৰটো দি থৈ গৈছিলোঁ মোৰ সিহঁতে ফোন কৰি কৈছিলে যে তোমাৰ মনিটৰটো অলৰেডি আহি গৈছে তাৰপিছত মই আহি আপোনালোকে দেখা পাইছে মই কেমেৰাটো চেক কৰি আছোঁ মানে লেন্সখন অলপ লেতেৰা হৈছিলে সেইখিনি মই চাফা কৰি আছোঁ আৰু এয়া সন্মুখত ষ্ট'ৰৰ যিকেইটা মানুহ আছিলে সিহঁতে মোৰ মনিটৰটো চেক কৰিবৰ কাৰণে মানে ৰেডি কৰি আছিলে আৰু মোক দেখাই দি আছিলে কি কি আছে কি কি নাই এয়া দেখিব পাৰিছে ফাইনেলি মনিটৰটো বাহিৰত লোৱাৰ মুহূৰ্তটো এই ষ্ট'ৰখনৰ নাম মহালক্ষ্মী মহালক্ষ্মী বুলি আছে আপোনালোকে গুগলত যদি চাৰ্চ কৰে মহালক্ষ্মী ষ্ট'ৰ লাখটকীয়া বুলি আহিয়ে যাব ডাইৰেক্ট তাতে ফোন নম্বৰ আছে ফোন কৰিলে আপোনালোকে ডাইৰেক্ট পাই যাব এতিয়া বৰ্তমান মালিগাঁও পাইছোঁ ত' আপোনালোকে দেখাটো পালে কম্পিউটাৰটো মই অলৰেডি কিনিলোঁ মনিটৰটো চৰি কম্পিউটাৰ নহয় বহুত টাইম লাগিলে মানে সিহঁতৰ দোকানত নাছিলে সিহঁতে বেলেগৰ পৰা আনি মোক দিছে মানে কি ল'লোঁ কি নল'লোঁ চব মই ঘৰত যাই দেখাই আছোঁ এতিয়া বৰ্তমান ড্ৰাইভ কৰি আছোঁ সেইটো কাৰণে মই মানে আপোনালোকক একো ক'ব পৰা নাই মানে একো ভালকৈ ব্লগ কৰিব পৰা নাই আৰু ধৰি লওক আধা ঘণ্টা 45 মিনিটত ঘৰ পাই যাম মই তাৰপিছত আপোনালোকক দেখাই আছোঁ কি লৈছোঁ কিমান ল'লে কি কথা চবখিনি দেখাই আছোঁ
ভিডিওটো এখিনি লগে আপোনালোকে চালে চাই কেনেকুৱা লাগিল এটা কমেন্ট কৰি দিব এখিনি দেখাই পাইছিলে মই কি আনিব গৈছিলোঁ মই মনিটৰটো আনিব গৈছিলোঁ আৰু মনিটৰটো এছেম্বলো কৰিলোঁ মই ঘৰত আহি আপোনালোকে গোটেইখিনি দেখাই পাইছে এইমাত্ৰ যিটো ফুটেজ দেখা পাইছে সেইটো মানে মই কিবা এটা আৰ্ট কৰি আছোঁ ইয়াতে ডিজিটেল পেইণ্ট এটা কৰি আছোঁ সেইটো আপোনালোকে চাব পাৰিছে কমপ্লিট হোৱা নাই এতিয়াও অলপমান বাকী আছে মনিটৰটো লুকটো চাব পাৰে পূৰা কিমান ডাঙৰ হয় ভালেখিনি ডাঙৰ হয় এইটো ভিডিঅ'ত হয়তো আপোনালোকে গম নাপাব পাৰে 27 ইঞ্চৰ হয় তো ভিডিওটো বেছি দীঘল হোৱা নাই মানে সৰুৱেই হৈছে কাৰণ মই আগতে কৈছিলোঁ যে সৰু সৰু ভিডিঅ' আহিব এতিয়া বেছি এতিয়া কণ্টেণ্ট মানে কি মই খপক কৰি আইডিয়া লগাব নোৱাৰোঁ যে কেনেকুৱা টাইপৰ দেখালে ভাল হ'ব চ' সেইকাৰণে মই সৰু সৰু দি এক্সপেৰিমেণ্ট কৰি আছোঁ এক্সপেৰিমেণ্ট কৰি যেতিয়া মই গম পাম যে এনেকুৱা এইটো কণ্টেণ্ট চলে বা এইটো নচলে চব টাইপৰ বস্তুৱে দিম কিন্তু অলপ সেইটো কমাই দিম আৰু যোনটো বেছি মানুহে ভাল পাই চাই সেইটো বস্তু বেছিকৈ দিব ট্ৰাই কৰিম সৰু সৰু শ্বৰ্ট শ্বৰ্ট ব্লগ হ'ব এইবিলাক মানে মিনি ব্লগ নহয় বাট মিনিটকৈ অলপ ডাঙৰে হ'ব মানে এইটো শ্বৰ্ট বুলি ক'ব পাৰি আৰু গাড়ী লৈ গৈছিলোঁ যিহেতু আৰু গাড়ীত বহুত ট্ৰেফিক হয় সেইটো কাৰণে মই বেছি ব্লগ কৰিব পৰা নাই মানে মোৰ ইমান এক্সপিৰিয়েঞ্চ হোৱা নাই এতিয়াও মই গাড়ী চলোৱা মানে গাড়ী চলোৱা এক্সপিৰিয়েঞ্চ হৈছে বাট ভিডিঅ' কেমেৰা এনেকৈ লৈ কথা পাতি থাকি গাড়ী চলাই থকাত বহুত এটা ৰিস্কি কাম হয় এইটো বাট বাইকত পাৰোঁ কাৰণ বাইকত ফুল এক্সপিৰিয়েঞ্চ হৈ গৈছে বাইকত বহুত ঘূৰিছোঁ মানে কম 4-5 বছৰমান বাইক চলাইছোঁ মই মানে টু হুইলাৰত বেছি এনেকৈ ব্লগ কৰা নাই আৰু য'ত ত'ত ৰখাও নাই বহুত ট্ৰেফিক আছিলে ট্ৰেফিকৰ মাজত চলাব লগা হৈছে যোনে যোনে আগৰ পৰা ইনষ্টাগ্ৰামত ফ'ল' কৰি ৰাখিছে সিহঁতে গম পায় যে মই অলপমান এনেকুৱা 3D আৰু গ্ৰাফিক্সৰ কামো কৰিছিলোঁ আগতে তাৰপিছত মাজতে বহুত দিন মানে ষ্টপ হৈ গ'ল এতিয়া আকৌ ভাবিছোঁ যে আকৌ ষ্টাৰ্ট কৰিম আৰু ষ্টাৰ্ট কৰিছোঁ অলৰেডি ষ্টৰিটো মই ইনষ্টাগ্ৰামত পষ্ট কৰিছোঁ আপোনালোকে যদি দেখা নাই দেন ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব পাৰে তো ঠিক আছে এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল দেন লাইক এটা কৰি দিব ভিডিঅ'টোত আৰু যদি ফাৰ্ষ্ট টাইম চাই আছে এইটো আপোনালোকৰ পেজত যদি ফাৰ্ষ্ট টাইম গৈ আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো এতিয়াৰ পৰা কনচিষ্টেণ্টলি মই ভিডিঅ' দিব ট্ৰাই কৰিম মানে যি হ'লেও কিবা হ'লেও মানে এনেকুৱা ইণ্টাৰেষ্টিং বস্তু দেখাম যোনটোৰ পৰা মানুহে কিবা মানে বস্তু ভেলুৱেবল বস্তু দেখাম আৰু এনেকুৱা যি টি এনেকুৱা দেখাই নাথাকোঁ মই লগা হ'লে সৰুৱে হ'ব ভিডিঅ' কিছুমান হিন্দীত বনোৱা ভিডিঅ' আছিলে মোৰ বহুত মজা মজা জেগাত গৈছিলোঁ মেচুকা গৈছিলোঁ আনিনি গৈছিলোঁ সেইবোৰ মই হিন্দীত বনাইছিলোঁ বাট সেইবিলাকতো ৰিচ পাইছোঁ কিন্তু মানে হিন্দী অডিয়েঞ্চ বেছি আছে যদি আপোনালোকেও হিন্দীত ভিডিঅ' চোৱাৰ ইণ্টাৰেষ্ট আছে দেন যাই চাব পাৰে মই বঢ়িয়াকৈ প্লে'লিষ্ট বনাই থোৱা আছে তাতে আকৌ এটা নতুন ভিডিঅ' লৈ মই আহি যাম কালি বা পৰহি মানে চাই নাচাই সেইটো মই পিছত ভাবিম মানুহে বাট ভিডিঅ' মই দিব লাগে আপলোড মই সেইটো কৰিম এটলিষ্ট এতিয়া কিবা এটা হ'লেও ভিডিঅ' আপলোড কৰিম নেক্সট ভিডিঅ'টোত লগ পাই আছোঁ তেতিয়ালৈকে বাই বাই চবেই হেল্ডি থাকক জয় আই অসম